মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি আকৌ আমাৰ মিছামাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি আমাৰ চলি থকা পাঠ পৰিক্ৰমাত আজিৰ তাৰিখটোত আমি দেখুৱাবলৈ লৈছোঁ বা আলোচনা কৰিবলৈ ওলাইছোঁ সাম টিপছ অফ ইউজিং এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যনছ। আমাৰ ইতিমধ্যে আগৰ এটা ক্লাছত এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন কি, ক'ত কেনেকৈ ইউজ কৰা হয়, সেই সম্পৰ্কত আমি কিছু কথা আলোচনা কৰিছিলোঁ। আজিৰ এই আলোচনাৰ বিষয়বস্তুত আমি কি সামৰি লৈছোঁ যে অলৱেজ ইউজ টু আফটাৰ দ্য ফলোয়িং ৱৰ্ডছ। এনেকুৱা কথা নহয় যে ইংৰাজী ভাষাটোত বহুত শব্দ আছে যে গোটেই শব্দবোৰ আমি ইয়াত তোমালোকক বাছি দিম আৰু সেই শব্দবিলাকৰ পিছত তোমালোকে এইটো প্ৰিপজিশ্যন ইউজ কৰিবা, তেনেধৰণে নিৰ্দিষ্টকৈ ক'ব পৰাকৈ সম্ভৱ নহয়। তোমালোকে তাৰ কাৰণে তোমালোকৰ ব্যাকৰণৰ কিতাপ বা অন্যান্য প্ৰসংগ পুথি বা তেনেধৰণৰ যিবোৰ ৰিচোৰ্চ আছে সেইবিলাকত তোমালোকে কিছু কথা চাব পাৰিবা। কিন্তু মই এটা আভাস দিবৰ কাৰণেহে বা থুলমূলকৈ আমাৰ যিখিনি জৰুৰী কথা পৰীক্ষাৰ ক্ষেত্ৰত আমাক বিশেষভাৱে প্ৰয়োজন সেই কথাখিনিহে ইয়াত সামৰি ল'ব চেষ্টা কৰিছোঁ। গতিকে ইয়াত মই কি কৈছোঁ যে এই তলৰ শব্দ যিকেইটা আমি দিছোঁ মুঠকৈ ইয়াত আৰু শব্দ থাকিব, কিন্তু এটা উদাহৰণ হিচাপে আমি আগবঢ়াইছোঁ যে এই শব্দবিলাকৰ পিছত সদায় টু প্ৰিপজিশ্যনটো ইউজ কৰিব লাগে। অৰ্থাৎ প্ৰেছক্ৰাইব, আমি জানো যে প্ৰেছক্ৰাইব টু দিছ, হয়নে? তেনেকুৱাকৈ ৰেফাৰ টু দিছ। এতিয়া ৰেফাৰটো ইয়াৰ ভাৰ্ব, প্ৰেছক্ৰাইব ভাৰ্ব হৈছে। ইয়াৰ যেতিয়া নাউন ফৰ্ম হ'ব প্ৰেছক্ৰিপশ্যন, তেনেকুৱাকৈ ৰেফাৰেন্স, তেনেকুৱাকৈ এইবিলাকৰ পিছত যেতিয়া আমি য'ত প্ৰয়োজন হ'ব তাত টু প্ৰিপজিশ্যন ব্যৱহাৰ কৰিম। গতিকে ৰেফাৰ টু অৰ উইথ ৰেফাৰেন্স টু, তেনেধৰণে আমাৰ ব্যৱহাৰ হ'ব ৰেফাৰৰ পিছত টু। ছিনিয়ৰ টু, আমি এইখিনিতে এটা কথা ক'ব লাগিব। সাধাৰণতে কি হয় যে কিছুমান আমাৰ ডিগ্ৰীৰ যেতিয়া আমি আলোচনা কৰোঁ, ডিগ্ৰীত আমি দেখা পাইছোঁ যে ডিগ্ৰী আমি কোনবিলাকৰ কথা কৈ যাওঁ, সাধাৰণতে যিবিলাক নেকি তিনিটা আমাৰ ডিগ্ৰী আছে, এটা হ'ল পজিটিভ, আনটো হ'ল কম্পাৰেটিভ আৰু শেষৰটো হ'ল ছুপাৰলেটিভ। অৰ্থাৎ এটা স্বাভাৱিক অৱস্থাক আমি বুজাওঁ বিশেষণৰ, আন এটা হ'ল দুটা বস্তু বা দুটা পক্ষ বা দুটা গোটৰ মাজত তুলনা বুজাওঁ, আৰু আনটো হৈছে কি, আটাইতকৈ তুলনাৰী কিন্তু যিমানখিনি আছে সকলোতকৈ শ্ৰেষ্ঠ, সকলোতকৈ নিকৃষ্ট বা সকলোতকৈ ভাল বা বেয়া, ডাঙৰ সৰু, তেনেধৰণৰ বুজাবৰ কাৰণে আমি যি ডিগ্ৰী বা মাত্ৰা ব্যৱহাৰ কৰোঁ তাত আমাৰ কি হয়, সাধাৰণতে বেটাৰ দেন, গুডটো হ'ল আমাৰ স্বাভাৱিক অৱস্থাত ভাল বুলি কওঁ, গতিকে এইটো পজিটিভ ডিগ্ৰী। তেনেকুৱাকৈ বেটাৰ বুলি ক'লে এইটো কম্পেৰেটিভ ডিগ্ৰী, মানে দুটা যিকোনো দুটাৰ লগত আমি তুলনা কৰি পেলাই ইটোতকৈ আনটো ভাল বুলি কৈছোঁ, আৰু বেষ্ট বুলি কৈ দিয়াৰ লগে লগে আটাইতকৈ ভাল বা শ্ৰেষ্ঠ বুলি বুজাইছোঁ। আৰু সেই তেনেকুৱা যিটো ডিগ্ৰীৰ আমি ইউজ কৰোঁ তাত বেটাৰ দেন, ধৰা হৰি ইজ বেটাৰ দেন যদু, তেনেধৰণৰ বাক্য আমি ব্যৱহাৰ কৰোঁ। কিন্তু যেতিয়া গুড বেটাৰৰ নিচিনাকৈ কিছুমান বিশেষণ বা এডজেক্টিভ পাম আমি, যেনে ছিনিয়ৰ, জুনিয়ৰ, ছুপেৰিয়ৰ, ইনফেৰিয়ৰ, এইবিলাক যেতিয়া এডজেক্টিভ পাম, এইবিলাকৰ ক্ষেত্ৰত ইহঁতক যেতিয়া আমি ডিগ্ৰীত ব্যৱহাৰ কৰিম, এনে নৰ্মেলি ব্যৱহাৰ কৰাটোতো থাকিবই, তাৰোপৰি ডিগ্ৰীত ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত তাৰমানে আমি যেনেকৈ বেটাৰৰ পিছত দেন, বেটাৰ দেন চ' এণ্ড চ', ঠিক তেনেকুৱাকৈ ইয়াত আমি যদি কাৰণ মই ধৰা তেওঁতকৈ অলপ ডাঙৰ বা জ্যেষ্ঠ, সেইটো যেতিয়া ডিগ্ৰীত বুজাম তেতিয়া কি হ'ল, আই এম ছিনিয়ৰ টু হিম, দেন হিম নহয়, আকৌ তেতিয়া মই তেওঁতকৈ তাৰমানে ডাঙৰ বা জ্যেষ্ঠজন, সেইটো বুজাবৰ কাৰণে আই এম ছিনিয়ৰ টু হিম। আকৌ একেটা বাক্যই ভাইচ ভাৰ্চা যদি আমি কৰোঁ, ওলোটাই দিওঁ, তেতিয়া কি হ'ব, হি ইজ জুনিয়ৰ, জুনিয়ৰ টু মি। আনটো হ'ল কি, ছুপেৰিয়ৰ, এইটো এটা কোৱালিটি বা গুণৰ ক্ষেত্ৰত, তাৰ মানদণ্ডটোৰ ক্ষেত্ৰত আমি আলোচনা কৰোঁ যে ভাল গুণ সম্পন্ন, গতিকে ছুপেৰিয়ৰ শ্ৰেষ্ঠ, গতিকে ছুপেৰিয়ৰ টু, দিছ মিল্ক ইজ ছুপেৰিয়ৰ টু দেট, তেনেধৰণে আমি ছুপেৰিয়ৰ ক্ষেত্ৰত টু ব্যৱহাৰ কৰিম। আকৌ ছুপেৰিয়ৰ অপজিট হৈ গ'ল ইনফেৰিয়ৰ, নিকৃষ্ট, এইটো যদি শ্ৰেষ্ঠ হয় এইটো নিকৃষ্ট হ'ব বা কম মাত্ৰাত বুজাব, গতিকে দিছ ইজ ছুপেৰিয়ৰ টু দেট আৰু দেট ইজ ইনফেৰিয়ৰ টু দিছ, এনেধৰণে আমি ইয়াৰ পিছত টু প্ৰিপজিশ্যন ব্যৱহাৰ কৰি এনেধৰণৰ বাক্য কিছুমান
ব্যৱহাৰ কৰিব পাৰো আনহাতে আৰু কেতিয়াবা কথা তোমালোকে মনত ৰখাটো ভাল হ'ব এইখিনিতে আমি যেতিয়া ভয়েস বা বাচ্য অ্যাকটিভ ভার্ব প্যাসিভ ব্যৱহাৰ কৰো তেতিয়া কিছুমান উদাহৰণ কেনে কৰা হৈছে আই নো হিম আই নো হিম মই তেওঁ জানো বা চিনি পাওঁ এই কথাখিনি আমি যেতিয়া বাচ্য পৰিৱৰ্তন কৰিম বা ভয়েস চেঞ্জ কৰিম এইটো আমাৰ অ্যাকটিভ ভয়েসত আছে ইয়াক যদি আমি অ্যাকটিভৰ পৰা প্যাসিভ ভয়েসলৈ লওঁ তেতিয়া আমাৰ গ্রামারৰ ৰুল অনুযায়ী কি হ'ব লাগিব ভয়েস চেঞ্জ কৰিলে আমাৰ কি ৰুল কিটা ফলো হয় যে সাবজেক্টটো অবজেক্ট হয় আৰু অবজেক্টটো সাবজেক্ট হয় মানে ইয়াৰ প্লেছটো সলনি হয় তেনেকৈ এইটো ইয়াত আমাৰ সাবজেক্ট সাবজেক্ট এইটো হ'ল ভার্ব আৰু এইটো হ'ল অবজেক্ট এই তিনিটা ক্ষেত্ৰত আমাৰ কি হ'ব যে এই সাবজেক্টটো অবজেক্টৰ জায়গালৈ যাব আৰু অবজেক্টটো সাবজেক্টৰ জায়গালৈ আহিব ভার্বৰ ওপৰত ভিত্তি কৰি ভার্বত কি টেন্স আছে প্ৰেজেন্ট পাষ্ট ফিউচাৰ কি আছে সেই টেন্সটোৰ ওপৰত নিৰ্ভৰ কৰিলে কি হ'ব আমাৰ এটা বি ভার্ব দৰকাৰ হ'ব আৰু সেই বি ভার্বটো যিটো আমাৰ ইয়াত সাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ প্ৰনাউন আছে কিন্তু হিমটো আমি যদি ইয়ালৈ লৈ আহোঁ তেতিয়াহ'লে ই থাৰ্ড পাৰ্চন ছিংগুলাৰ প্ৰনাউন হৈ যাব আৰু তেতিয়াহ'লে কি হ'ব আইৰ লগত যদি এইটো নটো প্ৰেজেণ্ট টেন্স আছে আইৰ লগত এম হয় বি ভার্ব কিন্তু যেতিয়া হিটো আহি যাব হিমৰ জেগাত সি হি হৈ আহিব ছাবজেক্ট কাৰণ ই অবজেক্ট হোৱাৰ কাৰণে হিম হৈছে যেতিয়া সি ছাবজেক্টৰ পজিশ্যন ল'ব তেতিয়া সি হি হৈ যাব গতিকে হি তাৰপিছত এটা বি ভার্ব লাগে গতিকে এইটো টেন্সটো আমি চাই পেলাই বি ভার্ব দিম আৰু তাৰ প্লুৰেল বা ছিংগুলাৰ নাম্বাৰ কি আছে ছাবজেক্টটো সেইটোৰ ওপৰত ভিত্তি কৰি গতিকে এইটো হিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে প্ৰেজেণ্ট টেন্স তাত আমাৰ কি হ'ব বি ভার্ব হি ইজ ইজ আহি তাৰপিছত মেইন ভার্বৰ পাষ্ট পাৰ্টিচিপ লাগে ভয়েসৰ ৰুল মতে দি এইটো মেইন ভার্ব নো গতিকে নোৰ পাষ্ট পাৰ্টিচিপ হ'ব নো নো তাৰপিছত কি আহিব এতিয়া আমাৰ নৰ্মেলি প্ৰিপজিচন কি হয় বাই ব্যৱহাৰ হয় হে যিকোনো আমি ক্ষেত্ৰত হি ইজ ইটিং ৰাইচ ৰাইচ ইজ ইটেন বাই হিম শ্বি ইজ ৰাইটিং এ লেটাৰ ইজ বিং ৰিটেন বাই হাৰ তেনেধৰণৰ আমি বাই প্ৰিপজিচন ইউজ কৰোঁ মেক্সিমাম কেছ আমাৰ বাই প্ৰিপজিচন ব্যৱহাৰ হয় কিন্তু সকলোতে নহয় গতিকে তাতো কিছুমান এপ্ৰপ্ৰিয়েট প্ৰিপজিচনৰ কথা আহি পৰে সেইকাৰণে আমি ভইচৰ ৰেফাৰেঞ্চতো সেই কথাটো আমি উনুকাই থ'ব খুজিছোঁ গতিকে এতিয়া যেতিয়া আমি এনেকুৱা বাইকত হি ইজ নোন হ'ব ইয়াত বাই নহ'ব ইয়াত নোন দিয়াৰ লগে লগে পাছ পাৰ্টিচিপ ফৰ্মটো কি হ'ব টু এতিয়া এই আইটো অবজেক্টৰ ঘৰত যাব নহয় গতিকে কি হ'ব আইটো মিলৈ পৰিৱৰ্তন হ'ব গতিকে ইয়াতো আমি কি কৰিলোঁ এপ্ৰপ্ৰিয়েট প্ৰিপজিচন টু ব্যৱহাৰ কৰিলোঁ নট বাই এইবিলাক হ'ল কিছুমান সৰু সৰু কথা যিবিলাক কথা আমি যদি মনত ৰাখোঁ তেতিয়াহ'লে আমাৰ কাৰণে সদায় সহজ হ'ব আৰু আগতেও মই কৈ থৈ গৈছোঁ এডভাৰ্ব আৰু এডভাৰ্বিয়েলৰ ক্লাছত মই কৈছোঁ যে টু মানে ইংৰাজী ভাষাত প্ৰিপজিচন এডভাৰ্ব এডভাৰ্বিয়েল বা যি পাৰ্টছ অফ স্পীচ আছে তাৰ অপৰিসীম গুৰুত্ব আছে আৰু ইংৰাজী ভাষাটো এনেকুৱা নহয় যে এটা ইউনিভাৰ্চেল পাৰ্টিকুলাৰ ৰুল দি পেলাই আমি কোনো এটা কথা ডিফাইন কৰিব নোৱাৰোঁ গতিকে আমাৰ কিছুমান ভেৰি কৰে বা কিছুমান ক্ষেত্ৰ বিশেষে বা ছিটুৱেশ্যনেলি ডিফাৰেঞ্চেছ আহি যায় গতিকে ইয়াত নৌন যেতিয়া হ'ব তেতিয়া সিটো হ'ব কিন্তু এনে আই নো টু হিম নহয় গতিকে সেইটো এক্টিভত আমাৰ সেইটো তেনেকুৱাকৈ নাই কিন্তু যেতিয়া প্ৰিপজিচনৰ দৰকাৰ হ'ব তেতিয়া কিন্তু এই বাক্য দুটা আকৌ নৌনৰ পিছত টুহে হ'ব ইয়াত বাই প্ৰিপজিচন নহয় তেনেকুৱাকৈ আন কিছুমান কথাও আমাৰ আছে যেনেকৈ একুৱেণ্টৰ লগত উইথ হয় পৰিচয় তেনেকৈ নৌ বাৰ লগত তেনেকৈ একুৱেণ্ট আই এম নট একুৱেণ্টেড উইথ হিম গতিকে তেনেকুৱা কথা কিছুমান আমি খেয়াল ৰাখিব লাগিব আন এটা কথা হ'ল কি যেতিয়া ছাৰ্ফেচ বা যিকোনো এটা সমতল বা যিকোনো এটা উপৰিভাগত বস্তু এটা তাত চুই থাকিব লগ লাগি থাকিব বা তাত চুই থাকিব তেতিয়া আমি তাত অন ব্যৱহাৰ কৰিম আৰু যদি সি চুই নাথাকে এতিয়া যেনেকৈ ফেনটো আমাৰ ওপৰত আছে আমাক চুই থকা নাই গতিকে দ্য ফেন ইজ অভাৰ আৱাৰ হেড তেনেকৈ দ্য স্কাই ইজ অভাৰ আৱাৰ হেড কিন্তু যদি ফেনটো মই মূৰত লৈ থাকিলোহেঁতেন তেতিয়াহ'লে সি চুই থাকিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন ফেন ইজ অন মাই হেড হ'লহেঁতেন গতিকে
এই কিছুমান সৰু সৰু ডিফাৰেন্সেস অন কোট হয় অভাৰ কোট হয় সেই ডিফাৰেন্সেস বিলাক যদি জানি থোৱা যায় যে সুই থাকিলে স্পৰ্শ কৰি তেনেকে দা বুক ইজ অন দা টেবুল কিন্তু কিতাপখন যদি উলুমাই থোৱা হয় টেবুলৰ ওপৰত কিবা বুদ্ধিৰে তেতিয়া আমি কি কম দা বুক ইজ অভাৰ দা টেবুল তেনে ধৰণৰ কথা কিছুমান আমি মনত ৰাখিব লাগিব